সদ্ধার স্যার বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ এন বি এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'টিত গুণোৎসৱত বেৰত আঁৰি থ'বলগীয়া লাৰ্ণিং আউটকামৰ এটা নমুনা আপোনালোকৰ আগত দাঙি ধৰিছোঁ। গতিকে এই ধৰণে আপোনালোকে লাৰ্ণিং আউটকামসমূহ লিখি প্ৰত্যেকটো শ্ৰেণীকোঠাৰ বেৰত আঁৰি থ'লে লাৰ্ণিং আউটকামৰ বাবে যি 4 মাৰ্কছ থাকিব সেই মাৰ্কসমূহ আপোনালোকে কেৰি কৰিবলৈ সক্ষম হ'ব। গতিকে মই এই লাৰ্ণিং আউটকামৰ এটা নমুনা আপোনালোকৰ আগত দাঙি ধৰিলোঁ। ভিডিঅ'টো যদি ভাল লাগিল তেতিয়াহ'লে কমেণ্ট কৰিব, লাইক কৰিব আৰু লগ বন্ধ আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।